Hi everyone, welcome back. 7 o'clock morning. Itiam mo kambur arambo hoy bol. Kuno bhai gateot bell bojai se sao hokson ki hoy se kun ahi se no. Oma sola. ভাল এনেকুৱা মাছ পালে লৈ নহয় গেট খুলিব নোৱাৰিবা নহয় বন্ধ থাকে নহয় অঁ মাটি দিলে হ'ল ইয়াৰ পৰা অঁ অঁ বাহিৰৰ পৰা মাটি দিলে হ'ল বেল বজাই দিলে হ'ল নহ'লে অঁ অঁ ঠিক আছে দিয়া আজি দিনটোত ঘৰে বাহিৰে কাম বহুত আপোনালোক মোৰ লগত থাকক আৰু ভিডিঅ'টো চাই থাকক ষ্ট'ৰৰ পৰা পাম্পটো লৈ আহিছোঁ পণ্ডটো চাফা কৰিব লাগিব ফিছ পণ্ডটো এতিয়া অলপ কিবা ৰেডি কৰি মেলি অলপ খোৱা বোৱা কৰি লওঁ ব্ৰেকফাষ্ট কৰাই নাই ব্ৰেকফাষ্ট কৰি মেলি উঠি বাহিৰত অলপমান কাম আছে তাকে কৰিব লাগিব ভিডিঅ'টো চাব আপোনালোকে চাই ভাল পাব মোৰ ঘৰৰ ওচৰৰ পৰা মই দীপৰ বিলখন দেখুৱাম চাই ভাল পাব আপোনালোকে এই বাইজনীয়ে কাম কৰি আছে গছৰ পাতবোৰ কাটিব দিছোঁ গোটেইখন হাবি হাবি হৈ যায় দুদিনমান নকৰিলে তাইক লাগে আৰু মোৰ হেল্পাৰ আনাব তাই মোৰ লগতে থাকিব লাগে মোৰ একো উপায় নাথাকে তাই নহ'লে মানে ভাগৰ লাগিছে চাহ অকণমান খাই লওঁ তাৰপিছত বাকী কামবোৰ আৰম্ভ কৰিম এইটো মোৰ পানী খোৱা কলহ একুৱাগাৰ্ডৰ পানী মই নাখাওঁ কিয় নাখাওঁ বেলেগ এদিন ক'ম বাৰু এই দুজোপা মোৰ গোলাপ আগতেও দেখুৱাইছোঁ একেজোপা যথেষ্ট ফুল লাগিছিলে কিন্তু সেইটো সময়ত মই ইয়াত নাছিলোঁ কাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ একদম ভৰি ভৰি ফুল লাগিছিলে এতিয়া মই কি কৰিম আপোনাৰ ফুল যিবিলাক মৰি যোৱা ফুল সেইবিলাক কাটি দিম কাটি দি ইয়াৰ পৰা আকৌ নতুন আপোনাৰ পোখা মেলিব প্ৰত্যেকটো পোখাতে এটা এটা ফুল লাগিব আপোনালোকক মই আপডেট দি যাম চাই থাকিব এজোপা মই নতুনকৈ লগাইছোঁ নাইট কুইন নাৰ্চাৰীৰ পৰা আনি পেলাই খুব গোন্ধাই এজোপা সাংঘাতিক গোন্ধাই আপোনালোকেতো জানেই চাগে চ' ডাঙৰ হোৱালৈ ৰৈ আছোঁ কেতিয়াবা ডাঙৰ হ'ব খুব সাৰ পানী দি দি সোনকালে সোনকালে ডাঙৰ কৰিব লাগিব ইয়াত ইয়াত মই এতিয়া গোবৰ দিছোঁ আৰু দুদিনমানৰ পিছত সৰিয়হৰ খলি সাৰ দিওঁ সাৰটো দিম বনাই পেলাই এজোপা চেৰি গছ কেতিয়া ফুল ফুলিব কেতিয়া লাগিব তাৰ কাৰণে ৱেইট কৰি আছোঁ ভাইটিয়ে আনি দিছিলে মোক নাৰ্চাৰীৰ পৰা এতিয়া পণ্ডটো চাফা কৰোঁ ৰ'ব পণ্ডটো খুব লেতেৰা হ'ল এতিয়া আমি দুটাই মেলি পেলাই চাফা কৰিছোঁ সেইটো শালিকা দেখিছেনে সি মোৰ ঘৰৰ মেম্বাৰ এহাল আছে সিহঁতে দুটা মোৰ আগে পিছে থাকে কিবা কিবি দিলে খায়
আর এডাল গছ চাওকসন এডাল ধান গছ হাজবেন্ডে কাটিবলে নিদিয়ে আমি চাউল নিকিনিলেও হব আর গোটেই বছরটো এইডোখরতে এজোপা মই আকন গছ ৰুইছিলোঁ এডাল গছডাল মৰি থাকিলে কিবা মৰিলে বুজি নাপালোঁ আকন গছ জেনেৰেলিটো নমৰে এই আপোনাৰ স্কিনৰ প্ৰব্লেমৰ কাৰণে খুব ভাল স্কিন প্ৰব্লেমত আপোনাৰ নিম অইলৰ লগত মিলাই পেলাই লগাবলৈ সাংঘাটিক ভাল কাম কৰে কামৰ মাজে মাজে অলপ অলপ এনাৰ্জি ডায়েট খুব দৰকাৰ বন্ধুসকল আজিলৈ এৰো আপোনালোকক নেক্সট ভিডিঅ' বেষ্ট ইণ্টাৰেষ্টিং হ'ব আপোনালোকে চাই থাকিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেললৈ প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো মোৰ নতুন আপডেটবিলাক আপোনালোকে তেতিয়া পাই থাকিব আজিলৈ আহোঁ বাই বাই অল লাভ ইউ